গ্রাহকক জোখতকৈ কম পেট্রোল ডিজেল দিয়াৰ অভিযোগত প্ৰশাসনে সিল কৰিলে ডবকাৰ এনআৰএল তেল ডিপো দেওবাৰ কমকৈ পেট্রোল ডিজেল দিয়াৰ অভিযোগত গ্রাহকৰে বাগিতনৰ সৃষ্টি হৈছিল ডিপোটোৰ কমিৰে ইয়াক লৈ ডিপোটোৰ সৃষ্টি হোৱা উত্তেজনাৰ মাজতে গ্রাহকৰ ৰূপৰ পৰাৰ ভয়ত পলায়ন গৈছিল ডিপোটোৰ কৰ্মচাৰীয়ে পিছত ঘটনাস্থলীত আৰক্ষীৰ প্ৰশাসনৰ লোক উপস্থিত হৈ পৰিস্থিতি নিয়ন্ত্ৰণ কৰাৰ লগতে তদন্ত কৰি নিশা প্ৰশাসনে সিল কৰি দিয়া তেল ডিপোটো পাম্পৰ পৰা কিবা তেল কম দি আছে বুলি পেলাই খবৰ পালোঁ। এতিয়া আমি আহিলোঁ জিলা প্ৰশাসনৰ ফালৰ পৰা, আমাৰ মেজিষ্ট্ৰেটো আহিলে। অহাৰ পিছত আমি পাম্পটো চালোঁ, আগতে চাগে কিবা অলপ হেৰি ডিস্ক্ৰিপেঞ্চি আছিলে নেকি, তেনেকুৱা আমাৰ সন্দেহ হৈছে। সেইকাৰণে আমি এতিয়া পাম্পটো চিল কৰিছোঁ, চিল কৰি ইয়াৰ তদন্ত কৰিব লাগিব। গ্রাহকৰ ওখৰ পৰা ভাত প্ৰদান কৰিছে কৰ্মচাৰীয়ে ডবকাৰ এনআৰএল তেল ডিপো ইতিমধ্যেই বিক্ৰী কৰি আমি জনাইছোঁ যে ডবকাৰ এনআৰএল তেল ডিপো সিল কৰি দিয়া হৈছে আৰু ডবকাৰ এনআৰএল তেল ডিপো সিল কৰি দিয়া হৈছে যিটো গ্ৰাহকক কম পেট্ৰল আৰু ডিজেল দিয়াৰ অভিযোগত ইতিমধ্যেই সিল কৰি দিয়া হৈছে এই ডিপোটো।